Esok. Ayo patlok aja esok. Ya patlok aja esok. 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 Hei, esok. Hei, dor. Esok. Hei, dor. Esok. Ayo butuh pat modal. Motot kai butuh pat lo aja esok. কি হৈছিল আৰু তাত যোৱা হৈ আছিলে নেকি আপোনালোকে খাব পাই গৈছিলে তাৰপৰা গৈ পেলাই তেল সিহঁতক হেৰি কৰা হ'ল গৈ আমাক দেখি মানে পলাই হেৰি হ'ল কিছুমান ৰৈ আছিল আকৌ দেখ কিছুমান তাৰে মানুহে ক'লে যে তোৰ খেলটো আকৌ পাতিব অকণমান সময় লৈ দিয়ে তেনেকৈ বুলি ক'লত মানে আমি হেৰি হৈ দিছিলোঁ ৰৈ দিয়াৰ পাছত তাৰে আকৌ নেক্সট কিছুমান হেৰি হৈ আহিলে ড্ৰাইভাৰজনে কৈছিলে হেৰি কৰিব আৰু গাড়ীখন আনিবলৈ যাওঁতে গৈ ড্ৰাইভাৰ গাত ধুমধাম পাথৰ মাৰি কি হৈছিল আচলতে তাত যোৱা হৈ আছিলে নেকি আপোনালোকে খাব পাই গৈছিলে তাৰপৰা গৈ পেলাই খেল সিহঁতক হেৰি কৰা হ'ল গৈ আমাক দেখি মানে পলাই হেৰি হৈ গ'ল কিছুমান ৰৈ আছিল আকৌ নেক্সট কিছুমান তাৰে মানুহে ক'লে যে তোৰ খেলটো আকৌ পাতিব অকণমান সময় ৰৈ দিয়ে তেনেকৈ বুলি ক'লত মানে আমি হেৰি হৈ দিছিলোঁ ৰৈ দিয়াৰ পাছত তাৰে আকৌ নেক্সট কিছুমান হেৰি হৈ আহিলে ড্ৰাইভাৰজনে কৈছিলে হেৰি কৰিব আৰু গাড়ীখন আনিবলৈ যাওঁতে গৈ ড্ৰাইভাৰ গাত ধুমধাম পাথৰ মাৰি শিলগুটি মাৰিছে নেকি শিলগুটি মানে কোলা জাতীয় কিবা বস্তু দেখিছোঁ তেওঁলোকৰ হাতত মানে হেৰি কৰি মানে তেওঁলোকে দুইফালৰ পৰা আমাক বেৰি ধৰিছেতো বেৰি ধৰি আমি মানে প্ৰটেকশ্যন দি আছোঁ কিন্তু তেওঁলোকে মনা নাই তাৰমানে মানে পুৰা ডাইছ আৰু মুভি যুঁজ তাৰপৰা পুৰা আমাক মানে দলিয়াইছে দলিয়াই কৰি মানে হেৰি কৰিছে তাৰপাছত আমাৰ মানে গাড়ী গিলাচখনো অলৰেডি তেওঁলোকে ভাঙি দিছে ইতিমধ্যে আমি কালি দুজন ধৰা হৈছিলে আৰু তিনিজনক ধৰা হৈছে পাঁচজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু বাকী তেওঁলোকৰ পৰা বাকীকেইজন আমাৰ চিনাক্তকৰণ হৈছে আমি তেওঁলোককো সোনকালে গ্ৰেপ্তাৰ কৰিম কিমানজন আছে টোটেল টোটেল 8-9জনমান মেইন মানে যিটো মানে মেইন লিড লোৱা ল'ৰা সেইকেইজনক গোটেইকেইজন চিনাক্ত কৰা চিনাক্ত হৈছে আৰু আৰু কিবা ধৰিছে আৰু এখন গাড়ী চিজ কৰিছোঁ যিখন মানে যোৱা খেলত নিছিলে তাত আমি ধৰি লওক এনেকুৱা গুটি চুটি কিবা কিবি পাইছোঁ এনেকুৱা চিজ কৰা হৈছে ডাইছৰ গুটি চুটি পোৱা গৈছে এতিয়া তেওঁলোকক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰা হ'ব তেওঁলোকক আমি তাৰপিছতে বাকীকেইজন আইডেণ্টিফাই হৈছে আৰু গতিকে তেওঁলোককো আমি গ্ৰেপ্তাৰ কৰিম ঠিক আছে